Hi guys, good morning. Barnali Naina blog channel and the video le apnalok সকলোকে স্বাগতম জনাই আমাৰ আজিৰ ভিডিওটো আৰম্ভ কৰিবলৈ ওলাইছো। আশা কৰো ভিডিওটো চাই নিশ্চয় ভাল পাব। 17 তাৰিখে আমাৰ দেহাৰ বাৰ্থডে আহি আছে আৰু মাজত মাত্ৰ এটা দিন বাৰ্থডেৰ কাৰণে এতিয়া মানে বহুত কিবা কিবি কাম কৰিব লগা আছে। কাপোৰ কানি অলপ ধুব লাগিব, লগতে আগফাল পিছফাল অলপ ভালদৰে চাফা কৰিব লাগিব। ঘৰত যিহেতু মতা মানুহ নাথাকেই দিনৰ ভাগত, সেইকাৰণে আমি অলপমান কৰিব লাগিব আৰু তেনেহ'লে চাই থাকিব। দৌৰ মাৰি আহিছে ওলাবলৈ। এইফালে দেখিছে এইবিলাক ফুল হয়, কি ফুল জানো, নামটো নাজানো, কিন্তু ইমান মানে জংঘল হৈ গৈছে। এতিয়া এইবিলাক মই কাটি দিম গোটেই। ইফালে গোটেই জংঘল হৈ গৈছে, আগ চাইড হয়তো ইফালে মাটি উঠোৱা হৈ আছে। এতিয়া মই এইবিলাক চব কাটি চাফা কৰিম। কোৰ মাৰি আছোঁ, এয়া ঠাই চাফা কৰি আছোঁ। এইবিলাক ফুলে হয় এইবিলাক, কিন্তু মানে বহুত জংঘল হৈ গৈছে, বহুত বেছি হৈ গৈছে। এইবিলাক চাফা কৰি লওঁ। ইফালে এইবিলাক গোটেই চাফা কৰিব লাগিব। এইফালে এডাল ফুল আছিলে, কাটি কিনে নাইকিয়াই কৰি দিলোঁ। এতিয়া যিহেতু সাপ চাপৰ দিন, পোৱালিটো দৌৰা দৌৰি কৰি থাকে, এনেকৈ সাপ সোমাই থাকে বুলি ভয় লাগে, সেইকাৰণে গোটেই কাটিয়ে দিলোঁ। সেইখিনি অলপ থাকি যাব আৰু। চাবোন লোৱাহি। এইবিলাক বহুত সময় থাকিব লাগিব দেখা। পানী ধৰিব লাগিব নহয়, তাতে তাতে থকা চৰিয়া অলপ যে এটা চৰিয়া আছে, অলপ এটা চৰিয়া আছে যে পানী যে ভৰাই থৈ দিয়া তুমি। দুপৰীয়া ভাত পানী খাই অলপ শুলোঁ দেহাৰ লগতে, আৰু টোপনি আহি গ'ল একদম। এইফালে দেহা শুই আছে এইজনী, মই তাইৰ লগত অলপ বাগৰ দিলোঁ, একদম টোপনি আহি গ'ল। বহুত বেছি টোপনি আহিছিলে। মানুহ এজনী আহি কিনে মাত লগালে আৰু তেতিয়াহে সাৰ পাই গ'লোঁ। এতিয়া ফ্ৰেছ হৈ আহি গ'লোঁ। শুই উঠি হাত মুখখিনি নুধুলে ভাল নালাগে। আৰু আজি মোৰ মনটো বহুত বেছিয়ে ভাল, বহুত ফূৰ্তি লাগি আছে, কিয়নো মোৰ চেনেলটোত
100 ছাবস্ক্ৰাইবাৰ আজি অতিক্ৰম কৰিলে সেয়েহে মনটো বহুত বেছি ভাল লাগি আছে আৰু এই সকলোবোৰ আপোনালোকৰ কাৰণেই সম্ভৱ হৈছে আপোনালোকে মৰম নিদিলে আজি হয়তো 100 ছাবস্ক্ৰাইবাৰ অতিক্ৰম নকৰিলে হয় আশা কৰোঁ এনেদৰে মৰম দি যাব মোক আৰু আগবাঢ়ি যোৱাত সহায় কৰিব ময়ো চেষ্টা কৰিম যিমান পাৰোঁ আপোনালোকলৈ ভাল ভাল ভিডিঅ'বোৰ আগবঢ়াই যাবলৈ এনেদৰে মোক মৰম দি থাকিব আপোনালোকে যোৱাকালি মোৰ মিষ্টাৰ চাপানলালৈ গৈছিলে মানে পিকনিক এটাত আৰু তাত গৈ পিকনিক প্লেচটো যেহেতু বহুত বেছিয়ে ভাল তাৰ নিজৰা পাহাৰ এইবিলাকৰ পৰিৱেশটো বহুত বেছি ভাল পায় মিষ্টাৰে অলপ ভিডিঅ' কৰি লৈ আহিছে আপোনালোকলৈ তেনেহ'লে এই প্লেচটো চাই লওকচোন এটা ভিডিও হৈ আছে নাই হোৱা ৰ'ব এতিয়া মই কাপোৰ সামৰিবলৈ আহিছোঁ আৰু এতিয়া ম'হৰ যুঁজলৈ যাম আমি আমাৰ ইয়াত শেহতীয়া ম'হৰ যুঁজ আছে ওচৰতে হয় বেছি দূৰত নহয় আৰু ম'হৰ যুঁজলৈ যাবলৈ অলপ ৰেডি হৈ লওঁ এতিয়া কাপোৰখিনি সামৰি উঠি আৰু তেনেহ'লে ভিডিঅ'টো চাই থাকক দুইটা খাতা যাত্ৰা ভাল বোলে এতিয়াহে লাগিছে আমি আহি গ'লো না কি এতিয়া নাই না গড় কামাই থৈছে ই কুবি আহি কিন্তু ধৰি লৈছে ই ল'ৰা খুন্দা দিব মাৰিব টাইম